কম্পিয়ে জিলিকালেই চামতা। কলাহাখাত দশম স্থান দখল চামতাৰ পম্পি বৰ্মনৰ। গড়কাপ্তানি বিভাগৰ কাৰ্যালয়ৰ পিয়ন পম্পিৰ পিতৃ। চামতাৰ ইডেন ভেলী একাডেমীত উৎসৱমুখৰ পৰিৱেশ। বিদ্যালয়খনৰ পৰা উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত দশম স্থান দখল কৰা পম্পিক লৈ দলদুখ হেন্দুলদুখ হৈ পৰিল চামতা। পম্পিক লৈ সমদল কৰি বিদ্যালয়লৈ নিলে ছাত্ৰ ছাত্ৰীসকলে। বহুত ভাল লাগিছে, মই ভাবিছিলো কিন্তু ভয় কৰিছিলো থাকিব নে নাথাকে। কিমান ঘণ্টাকে পঢ়া শুনা কৰিছিলা আচলতে? ভৱিষ্যতে কি হোৱাৰ সপোন আছে? পিতৃ দিলীপ বৰ্মন চতুৰ্থ বৰ্গৰ পিয়ন। পিয়নৰ চাকৰিৰে কন্যা পম্পিক পঢ়াৰ সুবিধা কৰি দিছিল পিতৃয়ে। পিতৃ মাতৃয়ে নিজৰ সকলো সুখ স্বাচ্ছন্দ্য ত্যাগ কৰি একমাত্ৰ পম্পিৰ বাবে উচৰ্গা কৰিছিল নিজৰ জীৱন। মোৰ আজি খুব ভালেই লাগিছে, তাই অসমৰ ভিতৰত দশম স্থান লাভ কৰিছে, আজি মই খুব আনন্দিত হৈছোঁ। পম্পিৰ এই সফলতাৰ আঁৰত পিতৃ মাতৃৰ যিমান অৰিহণা ততোধিক অৰিহণা আছে শিক্ষকসকলৰো। পম্পিয়ে কোনোদিনেই কোনো বিষয়ত লোৱা নাছিল টিউচন, সেয়ে আজি শিক্ষক শিক্ষয়িত্ৰীৰ মুখতো বিৰিঙিছে হাঁহি। ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া হোৱাৰ লক্ষ্য পম্পিৰ। পম্পিৰ সফলতাত সমগ্ৰ চামতাবাসী হৈ পৰিছে গৌৰৱান্বিত। নলবাৰীৰ পৰা দীপ কলিতা, নিউজ 18 অসম, নৰ্থ ইষ্ট।